নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 7 ছেপ্টেম্বৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওঁ আহক আজি কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে। অ'কে, প্ৰথমৰ যিটো আৰ্টিকল আছে এইটো খুব এটা ইম্পৰ্টেণ্ট নিউজ হয়। ইয়াত কৈছে যে হোৱাই ইণ্ডিয়াজ জুডিচিয়েৰী নিডছ মোৰ ওমেন। গতিকে আমি গম পাইছোঁ যে এতিয়া সুপ্ৰিম কোৰ্ট যিটো আছে, সুপ্ৰিম কোৰ্ট এতিয়া ফুল বেঞ্চ চলি আছে, মানে 34জন জাজ আছে, কিন্তু তাৰ ভিতৰতে 3 to 4 3 বা 4গৰাকীহে আমি কি দেখিছোঁ, জাজ দেখিছোঁ, মানে ফিমেল জাজ দেখিছোঁ। চ' ঠিক তেনেকৈ আমাৰ যিটো হাইকোৰ্ট আছে তাতো বহুত কম পৰিমাণৰ আমি কি দেখিছোঁ যে ওমেন জাজ দেখিছোঁ। এতিয়া সেইটো কিয় দৰকাৰ যে ফিমেল জাজ থাকিলে কি হ'ব, এনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকৰ আহিব পাৰে, বা আপোনালোকে এইটো ছ'চাইটি কুৱেশ্যনটো আপোনালোকে লিখিব পাৰে। অ'কে, চ' গতিকে হোৱাই দ্য আৰ্টিকল টাইটেলড পাব্লিছ ইন দ্য ডেইলি নিউজ ক্ৰিটিক দ্য পাৰ্চিষ্টেণ্ট লিডাৰ ইম্বেলেঞ্চ। গতিকে এই ৱৰ্ডটো লিখিব পাৰে যে লিডাৰ ইম্বেলেঞ্চ হৈছে বা জেণ্ডাৰ ইম্বেলেঞ্চ হৈছে, বুজি পাইছেনে? ইন দ্য ইণ্ডিয়াছ হায়াৰ জুডিচিয়াৰী এমফেচাইজিং that the low female representation undermines the judicial legitimacy, empathy in the decision making and the handling of gender sensitive cases. So গতিকে কিবা এটা ধৰি লওক ওমেন ৰিলেটেড এটা খুব চেঞ্চিটিভ কেছ আছে, তো তাত এইটো এক্সপেক্ট কৰা যায় যে লেডি এগৰাকী ধৰি লওক জাজে সেই কেছটো অলপ বেছি ভালকৈ আৰু অলপ বুজি পাব, তেওঁলোকৰ এম্পেথি স্কেলটো বা ডিগ্ৰীটো অলপ বেছি হ'ব। যেনেকৈ আমি এইটো এক্সপেক্ট কৰোঁ যে যদি কিবা ওমেন এগৰাকী যদি হস্পিটেলত ভৰ্তি হৈছে, তেতিয়াহ'লে লেডি ডক্টৰ এগৰাকীয়ে যাতে চাওক, তেখেতে অলপ বেছি ভালকৈ বস্তুটো বুজি পাব বা খুলি ক'ব পাৰিব। তেনেকৈ আমি জুডিচিয়াৰী ক্ষেত্ৰতো চাওঁ, বুজি পাইছেনে, যে লেডি ডক্টৰ বা লেডি জাজ এগৰাকীয়ে সেই মেটাৰটো অলপ বেছি চেঞ্চিটিভলি বা এম্পেথেটিকেলি ল'ব সেইটো বস্তু। কিন্তু লেক অফ ছাচ জাজেছ ইন আৱাৰ হাই কোৰ্টছ এণ্ড সুপ্ৰিম কোৰ্টছ, সেই যিটো এটা ইকুৱেলিটি আছে, জেণ্ডাৰ ইকুৱেলিটি আছে, সেই বস্তুটোত কিন্তু আমি কি দেখিছোঁ, অভাৱ দেখিছোঁ। চ' ইয়াত আমি দেখিছোঁ যে সেইটোৱে মেইন আৰ্গুমেণ্টটো আছিলে ইয়াত। কাৰেণ্ট ষ্টাৰ্ক ইম্বেলেঞ্চটোৰ কথা কৈছে, দেই সাংঘাতিক ধৰণৰ ইম্বেলেঞ্চ আপুনি দেখিব ইয়াত এতিয়া। চ' গতিকে ছেপ্টেম্বৰ 2025 দ্য সুপ্ৰিম কোৰ্ট অপাৰেটছ এট ফুল লেংথ 34, যিটো আমি দেখুৱাইছোঁ, বাট অনলি 1 ইজ এ ওমেন। চ' গতিকে কেইদিনমানৰ আগত 3গৰাকী আছিলে, এতিয়া মাত্ৰ এগৰাকী, যে BV নাগৰাথ। চ' গতিকে এইটো খুব বেছি পচিবিলিটি আছে যে এখেত BV নাগাৰাথনা, তো তেখেত ইণ্ডিয়াৰ ফাৰ্ষ্ট চিফ জাষ্টিছ অফ ইণ্ডিয়া হ'বলৈ গৈ আছে, যিটো মানে মই কেইদিনমান আগত ৰেকৰ্ডত পঢ়িছিলোঁ যে তেখেতৰ যিহেতু য়াংগেষ্ট হয়, কিন্তু দুখৰ কথা আছে যে হিমা কোহলি হওক বা কেইদিনমানৰ আগত তেওঁলোক আছিলে, কিন্তু দে অল গট ৰিটায়াৰ্ড। চ' নাও আউট অফ 34 অনলি 1 ওমেন জাজ ইন দ্য সুপ্ৰিম কোৰ্ট বা এপেক্স কোৰ্ট। চ' গতিকে এইটো আপুনি বুজি পাইছেনে কিমান বেছি মানে ইম্বেলেঞ্চ হৈ আছে। চ' গতিকে দিছ মাৰ্কছ নিউ ফিমেল এপইণ্টমেণ্ট চিন্স অগষ্ট 2021। চ' গতিকে অগষ্ট 2021 পৰা কোনো ধৰণৰ ফিমেল জাজ এপইণ্টেই হোৱা নাই। চ' গতিকে তেতিয়াহ'লে কি হ'ব যে এখেত যেতিয়া ৰিটায়াৰমেণ্ট হ'ব, প্ৰবেবলি আফটাৰ শ্বি একুৱাৰ্ড দ্য পষ্ট অফ চিফ জাষ্টিছ অফ ইণ্ডিয়া, তাৰপিছত দেখোন আমাৰ 0 হৈ যাব সেই গোটেই মানে ফিগাৰটো, বুজি পাইছেনে? চ' গতিকে লাষ্ট যিগৰাকী আছিলে বেলা এছ ত্ৰিবেদী, ঠিক তেনেকৈ এণ্ড নাগাৰাথা ৱেৰ ইণ্ডাক্টেড চাইমালটেনিয়াছলি দ্য ফাৰ্ষ্ট ছাচ ইনষ্টেঞ্চেছ ইন দ্য হিষ্ট্ৰী। চ' গতিকে 2021 আগষ্টত বেলা এছ ত্ৰিবেদী আৰু নাগাৰাথনা জাষ্টিছ, এই দুইগৰাকী লেডিকে একেলগে এপইণ্টমেণ্ট দিয়া গৈছিলে, আৰু এইটো হিষ্ট্ৰিক আছিলে, বুজি পাইছেনে? কিন্তু তাৰপৰা হিষ্ট্ৰিটো আমি ক্ৰিয়েট কৰিলোঁ, কিন্তু সেইটো কণ্টিনিউ নাই কৰা, তাৰপৰা কিন্তু এপইণ্টমেণ্টে হোৱা নাই। Okay, so again, 14 new judges were appointed earlier in this week, with just 1 woman. Okay, highlighting a recurring pattern. So again, এতিয়া তেখেত ৰিটায়াৰ হোৱাৰ পিছত মাত্ৰ এগৰাকী থাকিব আকৌ, বুজি পাইছেনে? চ' গতিকে এতিয়া সেই যিটো এটা ট্ৰেণ্ড আছে, সেই ট্ৰেণ্ডটো আমি দেখিছোঁ যে একেধৰণে হৈ থাকিব। কেলৈ? কাৰণ কি নতুনকৈ এপইণ্টমেণ্ট হোৱাবিলাকৰ ভিতৰত 14জনৰ ভিতৰত এগৰাকীহে ওমেন আছে। অ'কে, চ' গতিকে হাইকোৰ্টছ ডিছপাইটি, এতিয়া হাইকোৰ্টৰ ডিছপাইটিটো ইয়াত ক'ত বেছি দেখিব আপুনি? আউট অফ দ্য 779 হাইকোৰ্ট জাজেছ নেশ্যন ৱাইড, অনলি 105 13% ৱে ওমেন, বুজি পাইছেনে? চ' গতিকে মাত্ৰ 13% মানে কি আছে, ওমেনৰ ৰিপ্ৰেজেণ্টেশ্যন আছে ইন দ্য জুডিচিয়াৰী, হাইকোৰ্ট এণ্ড সুপ্ৰিম কোৰ্ট। সুপ্ৰিম কোৰ্টটো ধৰাই নাই, হাইকোৰ্ট অকল। ঠিক তেনেকৈ আমি যদি এতিয়া পাৰ্লিয়ামেণ্টত চাওঁ, মাত্ৰ 14%।
বুজি পাইছেনে গতিকে এইটো সাংঘাতিক ধৰণৰ আমি কি দিছোঁ ইম্বেলেঞ্চ দেখিছোঁ গতিকে পাৰ ডাটা ফৰ দ্য চেণ্টাৰ ফৰ ল এণ্ড পলিচি ৰিচাৰ্চ গতিকে টু পাৰফৰ্ম ষ্টেটছ লাইক দ্য তেলেংগানা 50% women just Sikkim 33 and Manipur 25 contrast sharply with the laggards such as Meghalaya, Tripura and Uttarakhand 0% women so the Meghalaya to অৱস্থা একদম বেয়া Meghalaya High Court, Tripura High Court and Uttarakhand High Court এগৰাকীও women নাই this uneven distribution reflects deeper systematic failures বুজি পাইছেনে সো গতিকে পেট্ৰিয়াৰ্কি যে এতিয়াও সাৰ্ভাইভ কৰাই ইন আৱাৰ সোসাইটি সেইটো এটোৰ এটা ৰিফ্লেকশন হয় বুজি পাইছেনে ইন আ হায়াৰ জুডিচিয়াৰী we are not seeing lot of women only 13.5% women are there okay so to get out of 34 supreme court judges only one woman are there so to হেইখিনি বস্তু আমি কি লিখিম জেন্ডাৰ ইনইকুৱেলিটি লিখিম সো এইটো পা আমি কি লিখিম যে যেটো এসডিজি গোল আছে এসডিজি গোল 5 সেইটো আমি কি দেখিছো যে ভায়োলেট হোৱা দেখিছো ওকে সো ঠিক ইম্প্যাক্ট অন দ্য জুডিশিয়াল আউটকামস কিনে আমি দেখিছো যে এ মেল ডমিনেন্ট কাস্ট আপাৰ ক্লাস majority religion dominate the supreme court adjudicates critical gender issues like the marriage inequality and the criminalization of marital rape without adequate female representation so the female related jikhini sensitive issue ase hekhini without female representation tak je ami je judge koisu heto ek prokar amar ki hoise injustice hoise boli koise buji paise ne okay so democratic imperative কথা কৈছে যে ইন্দিৰা জেসিং a senior advocate stressed that all democratic institutions must mirror societal diversity so the society যেটো diversity আছে হেতু যাতে mirror হয় in every institute বুজি পাইছেনে so যেটো আমি হোৱা দেখা নাই কাৰণ কি society আমি কি দেখিছো যে 50% almost 50% আমি কি দেখিছো women দেখিছো কিন্তু আমি কি দেখিছো যে যেতিয়া জুডিশিয়াৰীলে গৈছো মাত্ৰ 13% women দেখিছো সো গতিকে এটো আমি কি দেখিছো মিৰৰ হোৱা দেখা নাই সো গতিকে এটো এটা ভাল আপোনালোকৰ পইণ্ট হ'ব সো গতিকে ৰিপ্ৰেজেন্টেশন ইজ নট মেৰিলি সিম্বলিক বাট এসেনশিয়ালি ফৰ দা লেজিটিমেসি সো গতিকে লেজিটিমেসি কাৰণে এটো বহুত ইম্পৰ্টেন্ট হয় জাস্ট এসেনশিয়াল বুলি নহয় সো গতিকে সুপ্ৰিম কোৰ্ট যে এটা লেজিটিমেট অৰ্গানাইজেশ্যন হয় যি ধৰিলে সমাজৰ যিকোনো এটা ডিসপিউটকে যাতে সলভ কৰিব পাৰে সেই লেজিটিমেসিটো হেৰাই পেলাব যদি তাত এডিকুৱেট ৰিপ্ৰেজেন্টেশন অফ ওমেন বা সোশ্যাল ডাইভাৰ্সিটি যদি তাত নাথাকে ওকে সো ইয়াত ৰিফৰ্ম প্ৰপোজাল খিনি কথা কৈছে যে কেনেকৈ আমি ৰিফৰ্ম কৰিব লাগে অবভিয়াসলি ইয়াত আমি ৰিজাৰ্ভেশন দিব লাগিব তাৰ বাহিৰে উপায় নাই চ্যালেঞ্জেস ৰিলেটেড টু দা ইস্যুস কি আছে বা ল কলেজ আমি খুলিব লাগিব বুজি পাইছেনে কাৰণ কি ইণ্ডিয়াত ল কলেজৰ সংখ্যা বহুত কম আছে আৰু যিখন আছে এইখন সব বেছিভাগে কি আছে সেমি গভৰ্নমেন্ট বা প্ৰাইভেট হয় যদিকে ল কলেজৰ সংখ্যা আমি বঢ়াব লাগিব তেতিয়া কোৱালিটি জাজ মানে ল গ্ৰেজুৱেট ওলাব সেই ল গ্ৰেজুৱেট খিনিক আমি কি কৰিব লাগিব যে ধৰিলক তেওঁলোকক বা ইণ্ডিয়ান জুডিশিয়াল সাৰ্ভিস যেটো কথা কোৱা গৈছিলে সদিকে সেই জুডিশিয়াল সাৰ্ভিস আমি পাতিব লাগিব তেতিয়া আমাৰ কি হ'ব যে সেই যেটো সাপ্লাই অফ human resource আছে women human resource হেতু আমা কমি নাথাকে বুজি পাইছেনে যেনে ধৰক APSC হওক বা UPSC হওক তাত ধৰক ওমেনৰ ৰিজাৰ্ভেশন আছে কিছুমান সো দেখি হেকানে আমি কি দেখিছো যে APS হওক IAS হওক সো তাত আমি সাংঘাতিক ধৰণৰ এই যেটো এটা একিউট আমি মানে ধৰক ডেভিয়েশন দেখিছো বা ডিসপ্যাৰিটি দেখিছো এই বস্তুটো আপুনি কমকে দেখা পাব বুজি পাইছেনে সো গতিকে তেনেকে আমি যদি জুডিশিয়াল সাৰ্ভিসটো যদি লৈ আহো যত আমাৰ ধৰক 33% ওমেনৰ ৰিপ্ৰেজেন্টেশন থাকিব তেতিয়াহলে আমি জাজু তেনেকে দেখিম বুজি পাইছেনে ওকে সো দি এইখিনি বস্তু আপোনালোকে ধৰক এজ এ ওয়ে হেড আপোনালোকে লিখিব পাৰে ওকে লেটস মুভ হেড নেক্সট আৰু আমাৰ কি আছে ওকে সো দিকে এটো এটা ধুনিয়া আৰ্টিকল দা হিন্দু লালে যা ইজ এ শিফট আন্ডাৰৱে ইন ইণ্ডিয়াছ ফৰেন পলিসি যেটো শিফটৰ কথা কৈছে যে এই যেটো এই ছবিখনৰ কেন্দ্ৰিক ধৰক এই শিফটটো দেখুৱা গৈছে যে আমি এতিয়া কি ইউএছৰ পৰা ওলাই আহি পেলাই এনেকুৱা এটা এলাইনমেন্ট এনেকুৱা এটা এক্সিছত সোমাইছো নি য'ত চাইনা লিড কৰিছে য'ত আছে ৰাছিয়া য'ত আছে নৰ্থ কোৰিয়া সো এই এক্সিছটোত আমি সোমাইছো নি কিন্তু এই এক্সিছ আমি সোমোৱা নাই কিন্তু আমি ইউএছক ব্যালেন্স কৰিবৰ কাৰণে অনুকূল লগত আমি কি কৈছো টাই আপ কৰিছো আৰু এটো আমাৰ কাৰণে ভাল হৈছে যে এটো সুযোগত আমি চাইনাৰ লগত অকমান ভাল হৈ ল'ব বিচাৰো বুজি পাইছনে অন্তত বৰ্ডাৰ ডিসপিউট হওক বা এই যেটো ধৰক পাৰ্ল পলিসি আছে স্ট্ৰিং অফ পাৰ্ল পলিসি ঠিক তেনেকে পাকিস্তানক আমি অকমান নিউট্ৰেলাইজ কৰিব পাৰো ওকে সো দিকে ইয়াত আমাৰ মেইন আৰ্গুমেন্ট খিনি এটো দিছে যে আৰ্টিকল ইজ দ্যাট ইণ্ডিয়া's foreign policy may be undergoing a significant recalibration
This is evidenced by the Prime Minister Narendra Modi's cordial meeting with the Chinese President Xi Jinping and the Russian President at the Shanghai Cooperation Organization Summit in Tianjin. The main points is that a deliberate signal, the meeting, especially the positive optics of the Modi Jinping Putin photographs. So ইয়াত যিটো ধৰক তেওঁলোকৰ যিটো এটা এপিৰিয়েন্স, যিটো এটা পজিটিভ এটা ধৰক তেওঁলোকৰ মাজত এটা ধৰক কনভাৰসেশ্যন হৈছে, ইয়াত তেওঁলোকৰ মাজতে এটা ভাল এটা ধৰক কনফিডেন্স গুড খাইছে যে দে ক্যান কোলাবৰেট ইন মাল্টিপল সেক্টৰস, মাল্টিপল এৰিয়াস, and they can resolve all the disputes together. So সেই বস্তুটো আমি কি দিছো ইয়াত দেখিছো, is portrayed as a conscious signal to the west. So এইটো এটা ওয়েষ্টৰ কাৰণে সিগনেল গৈছে যে মানে ৰাছিয়া, চাইনা আৰু ইউএছ ইণ্ডিয়া কি হৈছে এডাল এক্সিছত আহি গৈছে, চ' মানে এটা পাৰ্টনাৰশ্বিপত আহি গৈছে। চ' গতিকে এতিয়া ইউএছৰ ওপৰত সেইটো প্ৰেছাৰ আহিব, সেইকাৰণে আমি কি দেখিম যে ইউএছ হয়তো এইকেইদিনতে বা কেইদিনমানৰ পিছতে ধৰি লওক এছিয়া ভিজিটত আহিব, বুজি পাইছেনে, যিটো আমাৰ নিউজ পেপাৰত ওলাই আছে এইকেইদিন। So that India maintains its strategic autonomy, কাৰণ কি যেহেতু ইউএছএ আমাৰ ওপৰত 50% টাৰিফ লগাই দিছে। so আমি সেইকাৰণে এতিয়া কি কৈছো যে চাইনা আৰু ৰাছিয়াৰ লগত আৰু বেছি আমি কি কৰিম, কোলাবৰেট কৰিব লাগিব, কাৰণ কি তেতিয়াহে আমাৰ ইকনমিক বা ষ্ট্ৰেটেজিক ইণ্টাৰেষ্টখিনি ফুলফিল হ'ব। so বেলেন্সিং এক্টৰ কথা কৈছে, the article contends that India is performing a difficult balancing act while engaging with the troika of Russia, India and China. It continues to face significant friction with both the US over the trade sanctions and the visa and China. Okay, so ইয়াত কৈছে যে shift from a westward tilt. so যেহেতু আমি দিছো যে westward tilt এটা আমি আমাৰ আছিলে, সেইটো আমি অকমান ডেভিয়েট হোৱা দেখিছো, কিন্তু তথাপিতো ইউৰোপৰ লগত আমাৰ connection to aru olop dridho hai hoise because of signing with this CETA with the UK and undergoing a free trade agreement with European Union also. so hekane ami west likhatke US likhato beshi bhalo hobo. The author suggests that the perceived west to east shift in Indian foreign policy that followed the Galwan clashes might be reversing. The Tianjin meeting is seen as a move to normalize relations with China and reaffirm ties with Russia. so এইটো এটা মানে ইউএছএ আমাক থ্ৰেটনিং দিছিলে যে তোমালোকে ৰাছিয়াৰ লগত ট্ৰেডটো কমাই দিয়া, আৰু যদি নকমাই তেনে 50% আমি টাৰিফ লগাইছো। কিন্তু ইণ্ডিয়া এইটো ৰিএফাৰ্ম কৰিছে যে আমি ৰাছিয়াৰ লগত নিজৰ যিটো টাই আপ আছিলে, যিটো বিজনেছ ৰিলেশ্যন আছিলে, ট্ৰেড ৰিলেশ্যন আছিলে, ষ্ট্ৰেটেজিক আমাৰ যিটো এংগেজমেণ্ট আছিলে, এইটো আমি কমাই নিদিওঁ, বুজি পাইছেনে। so এইটো এটা ষ্ট্ৰং মেছেজ গৈছিলে ইণ্ডিয়াৰ পৰা যে ইণ্ডিয়া উইল নট ডু এৱে উইথ ইটছ ষ্ট্ৰেটেজিক অটনমি বা ছভাৰেনিটি ইন ইটছ ফৰেইন পলিচি। so আমি কাৰ লগত টাই আপ কৰোঁ নকৰোঁ সেইটো ইউএছএ আজিৰ দিনত ডিক্টেট কৰিব নোৱাৰে, সেই বস্তুটো ইণ্ডিয়াই ক্লিয়াৰলি দেখুৱাই দিলে। কেলে, কাৰণ কি ইমান বেছি প্ৰেছাৰ এইকাৰণে দিয়া গৈছিলে যে ৰাছিয়া বা তেল নিকিনিবা, কিন্তু এতিয়া আমি ৰাছিয়াৰ লগত বেছিহে পাৰ্টনাৰশ্বিপ কৰি দেখুৱাইছোঁ, বুজি পাইছেনে। so এইটো আমাৰ ষ্ট্ৰেটেজিক অটনমি বা ছভাৰেনিটিটো এটা প্ৰতীক হিচাপে আমি এইটো দেখা পাইছোঁ। কিন্তু ইয়াতে এটা কথা আছে যে ৱেষ্টক বা ইউএছক আমি ডিষ্টাৰ্ব বা আমি একেবাৰে ডিছছেটিছফাই কৰিব নোৱাৰোঁ, বিকজ উই হেভ লট অফ ইণ্টাৰেষ্ট উইথ দেম। কেলে, কাৰণ কি এই যিটো এক্সিছ আছে, এই এক্সিছডালো বহুত ভালনাৰেবল হয়, ইয়াৰ মাজতো বহুত কি আছে, ফ্ৰেজাইলিটি আছে, বহুত ফ্ৰেজাইল হয়। so যেনেকৈ ধৰি লওক এতিয়া মানে চাইনাক কেনেকৈ কাউণ্টাৰ কৰিম আমি, চাইনাক কাউণ্টাৰ কৰিবৰ কাৰণে উই নিড US, অ'কে। so ঠিক তেনেকৈ অভাৰ ডিপেণ্ডেঞ্চ অন ৰাছিয়া, সেইটো কাউণ্টাৰ কৰিবৰ কাৰণে আমাক কি লাগিব যে ইউৰোপিয়ান ইউনিয়ন এণ্ড US লাগিব। so এই বস্তুটো ইণ্ডিয়া কি কৰিব লাগিব, খেলিব লাগিব এতিয়া। so নেক্সট দেখিব ইন ফিউ উইকছ বা ফিউ মান্থছ আমি এইটো দেখুৱাম যে উই আৰ অলছো ভেৰি ইণ্টাৰেষ্টেড উইথ এংগেজিং ties with the US. okay, so shift from westward tilt, so tensions remain unsolved. okay, so historical evolutions kini ami dekhoisu kenekane ki ki ase, challenges ki ase, the two front dilemma yar ase, the managing a hostile border with the China while also dealing with the persistent security threats from the Pakistan remaining India's primary security challenges. Normalizing ties with China is crucial to avoiding the two front conflict. so এই যিটো টু ফ্ৰণ্ট কনফ্লিক্ট হৈ আছে উইথ দ্য চাইনিজ বৰ্ডাৰ উইথ ইণ্ডিয়া ইন অক্সফৰ্ড চীন অৰ ইন অৰুণাচল প্ৰদেশ আৰু যিটো মানে পাকিস্তানৰ লগত যিটো আছে। so এই যিটো টু ফ্ৰণ্ট বৰ্ডাৰ ইছ্যু আছে, এই বৰ্ডাৰ ইছ্যুটো এতিয়াও কি হৈ আছে, আনৰিজলভড হৈ আছে। সেই বস্তুটো আমাৰ ইণ্ডিয়া আৰু ৰাছিয়াৰ যিটো ইণ্ডিয়া আৰু চাইনাৰ মাজত যিটো ধৰি লওক এভিনিউজ আছে অফ দিছ টাইজ,
এংগেজমেণ্ট সেইটোক অকণমান কি কৰি দিছে ডাউটত লৈ আহিছে অ'কে চ' গতিকে নেভিগেটিং কণ্ট্ৰাডিকশ্যন এলায়েন্সৰ কথা কোৱা গৈছে ইকনমিক ভালনেৰেবিলিটিছৰ কথা ইয়াত কোৱা গৈছে এণ্ড দ্য ট্ৰাষ্ট ডেফিচিট উইথ দ্য চাইনা চ' গতিকে আজিৰ কাৰণে ইমানেই আছিলে হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে প্লিজ লেট আছ ন' ইন দ্য কমেণ্ট ছেকশ্যন থেংক ইউ